তেওঁলোকৰ লগতো আন্দোলন হৈছিলে প্ৰতিবাদকাৰীসকল, কিন্তু আজিৰ ওপৰতে তেওঁলোকে একো ব্যৱস্থা নহ'লে এন এছ পি চি যিহেতু তেওঁলোকে কাম কৰি আছে, কৰি থাকিব বিচাৰে, ৰাইজৰ কোনো কথা গুৰুত্ব নিদিয়ে, জনসাধাৰণৰ কোনো গুৰুত্ব নিদিয়ে। আমাৰ ডাগৰ অঞ্চলত সোৱণশিৰি নদীপীয়া মানুহ আজি দুমাহ ধৰি কোনো কৰি নাই, তথাপিতো তেওঁলোকে কাম চলাই আছে আৰু কোনো সময়ত দুমাহৰ পৰা তেওঁলোকে কাম কৰিম বুলি কৈছে। কিন্তু ৰাইজৰ কাৰণে এখন চৰকাৰ কোনো তেওঁলোকে ৰাইজৰ নিয়মতি পৰৱৰ্তী বা ৰাইজৰ কোনো চিন্তা নকৰে, জনসাধাৰণৰ কাৰণে তেওঁ চিন্তা, মাতৃ সম্পত্তি তেওঁ কোনো চিন্তা নাই। গতিকে আমি এখন চৰকাৰ সকলোৱে দিছোঁ তেওঁলোকে যদি অতি শীঘ্ৰে নদীপাল বন্ধ নকৰে, অতি অনগ্ৰণ আৰু ৰাইজ ৰাজপথলৈ আহি আন্দোলনৰ কাৰ্যসূচী আৰু বেছি জোৰদাৰ হ'ব। তেওঁলোকৰ লগতো আন্দোলন হৈছিলে প্ৰতিবাদকাৰীসকল, কিন্তু আজিৰ ওপৰতে তেওঁলোকে একো ব্যৱস্থা নহ'লে এন এছ পি চি যিহেতু তেওঁলোকে কাম কৰি আছে, কৰি থাকিব বিচাৰে, ৰাইজৰ কোনো কথা গুৰুত্ব নিদিয়ে, জনসাধাৰণৰ কোনো গুৰুত্ব নিদিয়ে। আমাৰ ডাগৰ অঞ্চলত সোৱণশিৰি নদীপীয়া মানুহ আজি দুমাহ ধৰি কোনো কৰি নাই, তথাপিতো তেওঁলোকে কাম চলাই আছে আৰু কোনো সময়ত দুমাহৰ পৰা তেওঁলোকে কাম কৰিম বুলি কৈছে। কিন্তু ৰাইজৰ কাৰণে এখন চৰকাৰ কোনো তেওঁলোকে ৰাইজৰ নিয়মতি পৰৱৰ্তী বা ৰাইজৰ কোনো চিন্তা নকৰে, জনসাধাৰণৰ কাৰণে তেওঁ চিন্তা, মাতৃ সম্পত্তি তেওঁ কোনো চিন্তা নাই। গতিকে আমি এখন চৰকাৰ সকলোৱে দিছোঁ তেওঁলোকে যদি অতি শীঘ্ৰে নদীপাল বন্ধ নকৰে, অতি অনগ্ৰণ আৰু ৰাইজ ৰাজপথলৈ আহি আন্দোলনৰ কাৰ্যসূচী আৰু বেছি জোৰদাৰ হ'ব। তেওঁলোকৰ লগতো আন্দোলন হৈছিলে প্ৰতিবাদকাৰীসকল, কিন্তু আজিৰ ওপৰতে তেওঁলোকে একো ব্যৱস্থা নহ'লে এন এছ পি চি যিহেতু তেওঁলোকে কাম কৰি আছে, কৰি থাকিব বিচাৰে, ৰাইজৰ কোনো কথা গুৰুত্ব নিদিয়ে, জনসাধাৰণৰ কোনো গুৰুত্ব নিদিয়ে। আমাৰ ডাগৰ অঞ্চলত সোৱণশিৰি নদীপীয়া মানুহ আজি দুমাহ ধৰি কোনো কৰি নাই, তথাপিতো তেওঁলোকে কাম চলাই আছে আৰু কোনো সময়ত দুমাহৰ পৰা তেওঁলোকে কাম কৰিম বুলি কৈছে। কিন্তু ৰাইজৰ কাৰণে এখন চৰকাৰ কোনো তেওঁলোকে ৰাইজৰ নিয়মতি পৰৱৰ্তী বা ৰাইজৰ কোনো চিন্তা নকৰে, জনসাধাৰণৰ কাৰণে তেওঁ চিন্তা, মাতৃ সম্পত্তি তেওঁ কোনো চিন্তা নাই। গতিকে আমি এখন চৰকাৰ সকলোৱে দিছোঁ তেওঁলোকে যদি অতি শীঘ্ৰে নদীপাল বন্ধ নকৰে, অতি অনগ্ৰণ আৰু ৰাইজ ৰাজপথলৈ আহি আন্দোলনৰ কাৰ্যসূচী আৰু বেছি জোৰদাৰ হ'ব।